ব্যৱস্থা আমি হাতত ল'ম তেনেকা বিভিন্ন পলিচি লৈ পেলাই পৰ্যায়ক্ৰমে স্কুলবিলাক প্ৰভিন্সিয়েলাইজ কৰি আছে এই যে 6.3 ক্লজ টু বিটিআৰ যেটো চুক্তিত আছিলে সেই ক্লজ মতে বিটিআৰৰ ভিতৰৰ যিখিনি বড় মিডিয়াম অসমীয়া মিডিয়াম বিদ্যালয় অপ্ৰাদেশিকিত যেটো বিদ্যালয় আছে এইবিলাক নিড বেছত মানে যেনেকৈ ৰাইট টু এডুকেশ্যন এক্টত যেনেকৈ আছে 1 কিলোমিটাৰত এখন এলপি স্কুল থাকিব লাগিব 3 কিলোমিটাৰত এমই স্কুল আৰু 5 কিলোমিটাৰ 7 কিলোমিটাৰত হাই স্কুল এই ৰাইট টু এডুকেশ্যন পলিচিৰ মতে স্কুল আছে নে নাই এইটো চাই পেলাই য'ত স্কুল লাগে সেই স্কুলবিলাক প্ৰভিন্সিয়েলাইজ কৰাৰ কাৰণে এটা প্ৰস্তাৱ ৰখা হৈছিলে আৰু ইয়াৰে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে 2খন কলেজ আমাৰ কাউন্সিলক প্ৰভিন্সিয়েলাইজ কৰিবলৈ দিছে ষ্টেটে ফাণ্ডিং কৰিব ঠিক তেনেধৰণে আমাৰ হায়াৰ ছেকেণ্ডাৰী আৰু হাই স্কুলতো চাবলৈ দিছে যে কোনটো বিদ্যালয় তেনেকুৱা মানে আমাৰ ৰাইট টু এডুকেশ্যন এক্ট মতে প্ৰাদেশিকীন কৰিব পৰাকে মানে নিড বেছ স্কুল হিচাপে আহিব সো সেইটো আমি চাই আছো গতিকে ইয়াত অসমীয়া মিডিয়ামে নহয় বুলি তেনেকুৱা একো নাই বড় মিডিয়াম অসমীয়া মিডিয়াম য'ত যি সমস্যা এইটো লাহে লাহে পৰ্যায়ক্ৰমে সমাধান কৰিবলৈ চেষ্টা কৰি আছে কিন্তু ইমানে প্ৰব্লেমটো বেছি যে আজি বহুত স্কুল আছে যিসকল স্কুলে ৰাতাৰাতি জন্ম হোৱা বহুত স্কুল আছে য'ত এনৰোলমেণ্ট নাই তেনেকুৱা বহুত স্কুল আছে সো আজি যিবিলাক স্কুল একদম নিড বেছ এনৰোলমেণ্টো আছে প্ৰয়োজনো আছে সেই স্কুলখিনি লাহে লাহে হৈ যাব কিন্তু যিখিনি নাই সেইখিনিও লাইনত আহি যায় তো তেতিয়া মানে চৰকাৰে যেটো ৰুল আছে যেটো গাইডলাইনছ আছে সেইটো ফলো কৰি পেলাই সেইটো কৰিব নোৱাৰা হৈ যায় তো সেইকাৰণে আপোনালোকে কোঅপাৰেট কৰক লাহে লাহে স্কুলবিলাক কেনেকৈ প্ৰাদেশিকৰণ কৰিব পাৰে ইয়াৰ কাৰণে আমি আগবাঢ়ি যাম